তুমি তোমার মাৰ পৰা টকা কিয় লৈছিলা আৰু সেই টকা দি তুমি মুখ নুখুদাকে টিভি আৰু এসি কিয় কিনিলা তুমি মোক দেখুৱাব কি বিচাৰিছা একো দেখুৱাব বিচৰা নাই সেই টকাখিনিৰে মোৰ প্ৰয়োজনীয় দুটামান বস্তু কিনি আনিলোঁ তাতনো ইমান কি ডাঙৰ কথা হ'ল ষ্টপ ইট বৰখা জুনা কি কাৰে উপভোগ কৰক আজি নিশা আঠ বজাত আপোনাৰ এক্সপাৰ্ট প্ৰিয় চেনেল ৰঙত।